আপোনালোকৰ মাজলৈ এটা সম্পূৰ্ণ নতুন বিষয়ে আলোচনা কৰিবলৈ মই আহিছোঁ। বিষয়টো যেন আপোনালোক সকলোৱে ইতিবাচক দৃষ্টিভংগীৰে গ্ৰহণ কৰে। সমাজ এখন, কিন্তু সেইখন সমাজতে আৰ্থিক দিশৰ পৰা লক্ষ্য কৰিলে দেখা যায় মানুহ দুভাগ, একাংশ ধনী আৰু একাংশ দুখীয়া। জন্মতে সকলো একেই, তথাপি পিছলৈ গৈ মানুহবোৰ ধনী আৰু দুখীয়া দুটা ভাগত বিভক্ত হৈ পৰে। এনে হোৱাৰ কাৰণ কি? কাৰণ হিচাপে আমি দেখিবলৈ পাওঁ চিন্তাধাৰাৰ পাৰ্থক্যই এনে বৈষম্যৰ সৃষ্টি কৰে। একাংশই ধনী হোৱাৰ মানসিকতাৰে সৰ্বতোপ্ৰকাৰে কষ্ট, ধৈৰ্য আৰু ত্যাগ স্বীকাৰ কৰি জীৱনটো আগুৱাই নিয়ে, আৰু আন একাংশই কেৱল পেটে ভাতে খাই জীয়াই থাকিবলৈ কষ্ট কৰি জীৱনটো আগুৱাই নিয়ে। তাতেই সৃষ্টি হয় ধনী আৰু দুখীয়াৰ। ধনী ব্যক্তি হৈ জীয়াই থাকিবলৈ কাৰ মন নাযায়? অট্টালিকা সদৃশ ঘৰ, বিলাসী গাড়ী, সুন্দৰ খাদ্য, দামী দামী পোছাক কাৰ কাম্য নহয়? সন্তানক সুশিক্ষিত কৰিবলৈ কোনে নিবিচাৰে? এই সকলোবোৰ বিচাৰে বাবেই একাংশই চাকৰি বাকৰি নহ'লেও, ব্যৱসায় বাণিজ্য কৰি হ'লেও ধনী হোৱাৰ প্ৰতিযোগিতাত নামে। সকলো হয় সেইদৰে। আনহাতে একাংশই চাকৰি এটাৰ ব্যৱস্থা কৰিব নোৱাৰিলে মূলধনৰ অভাৱ দেখুৱাই ব্যৱসায় বাণিজ্য কৰাৰ পৰা বিৰত থাকে। ব্যৱসায় কৰিবলৈ ধন বহুত লাগে বুলি মানুহৰ মাজত এটা ধাৰণা আছে। তেন্তে কম টকাৰে ব্যৱসায় কৰিবই নোৱাৰি নেকি? পাৰি। ইয়াৰ উদাহৰণ অলেখ। বহু ডাঙৰ ডাঙৰ ব্যৱসায়ী অধিকাংশই দৰিদ্ৰতাৰ কলিয়াডাৰ ফালি উন্নতিৰে জগত জিনিছে। সেইসকলৰ ভিতৰত আপুনিও এজন হ'ব পৰাত অসুবিধা ক'ত? আপোনাৰ কাষৰ দোকানখনলৈ যাওক, দেখিব ডাক কাগজ এখনৰ ওপৰত জিৰা, জালুক, পাঁচফোৰণ, লং ডালচেনিৰ সৰু সৰু পেকেট কিছুমান ওলোমাই থয়। সেইবোৰ ক'ৰ পৰা আহে জানেনে? প্ৰায়বোৰেই অসমৰ বাহিৰৰ পৰা আহে। তেন্তে আমি কৰি আছোঁ কি? যি কাম কৰি আন লোকে ব্যৱসায় কৰি আছে আৰু আমি হাত সাৱটি বহি আছোঁ মূলধনৰ অভাৱ দেখুৱাই। এই ব্যৱসায় কৰিবলৈ মূলধন লাগিব কিমান? খুব বেছি লাগিলে 2000 টকা। জিৰা, জালুক, পাঁচফোৰণ আদি পাইকাৰী দৰত কিনিবলৈ লাগিব 1500 টকা। আৰু লাগিব প্লাষ্টিক পিপি, লগতে লাগিব পিপিসমূহৰ মুখবোৰ বন্ধ কৰিবলৈ মমবাতি এডাল আৰু ৰঙীন আৰ্ট পেপাৰ কেইখনমান। এই সাধাৰণ ব্যৱসায়টো কৰিবলৈও বহু সংখ্যক লোক ওলাই নাহে জানেনে? এই ব্যৱসায়টোত 2000 টকা বিনিয়োগ কৰিলে সহজেই 2000 টকা লাভ কৰিব পাৰি। এনেকৈ যদি লাভৰ পৰিমাণ বৃদ্ধি কৰি যাব পাৰি, তেতিয়া আপুনিও এদিন বৃহৎ মছলা উদ্যোগ এটাৰ গৰাকী হৈ নপৰিবনে? বেঞ্জামিন ফ্ৰেংকলিনে কৈছে, জীৱনলৈ অহা সৰু সুৰা সুবিধাবোৰেই সুখী হ'বলৈ চেষ্টা কৰিব লাগে। ব্যৱসায় এনে এটা ব্যৱস্থা য'ত কষ্ট, ধৈৰ্য আৰু ত্যাগ স্বীকাৰ কৰিব পাৰিলে 2000 টকাক অতি সহজেই 4000 টকাত পৰিণত কৰিব